ছাত্রীসকল, আজি আমি লৈ আহিছোঁ ক্লাছ ওৱানৰ পৰিৱেশ নামৰ কিতাপৰ পাচলি আৰু ফল নামৰ অধ্যায়টো। ইয়াৰ আগত আমি এই পাচলি আৰু ফল নামৰ অধ্যায়টো আলোচনা কৰিছোঁ। আজিও এই পাচলি আৰু ফল নামৰ এটাৰ অংশ হ'ব, পাঠৰ এটা অংশ হ'ব, আৰু এইটো পৰিৱেশ কিতাপৰ হয়, প্ৰথম শ্ৰেণীৰ পৰিৱেশ কিতাপ। চ' এতিয়া আমি আলোচনা কৰিম, আৰু এই পাঠৰ পৰা ভালে কিছুমান কোশ্চিন থাকিব আৰু লগতে এনচাৰো থাকিব, আৰু এই কোশ্চিন আৰু এনচাৰবিলাক মই পিছত দি দিম। আজি জাষ্ট কেৱল মাত্ৰ আমি আলোচনাহে কৰিম। চ' আহক এতিয়া আমি আলোচনা কৰোঁ। ইয়াত কোৱা হৈছে, ইয়াৰ আগত যিটো এই পাচলি আৰু ফলৰ পাৰ্টত, ইয়াত পাচলি আৰু ফলৰ বিষয়ে ভালেভাৱে আলোচনা কৰা হৈছিল ভালকৈ। আজি আৰু এইটো নকওঁ, আজিকালি জাষ্ট এই পাৰ্টত কি আছে এইবিলাক আমি আলোচনা কৰিম। ইয়াত কোৱা হৈছে, পাচলি আৰু ফলৰ বিষয়ে কিছু কথা ৰঙীন ছবিৰ তালিকাৰ সহায়ত উদাহৰণসহ আলোচনা কৰিব। মানে এইটো শিক্ষকৰ কথা কৈছে, শিক্ষক অথবা শিক্ষয়িত্ৰীৰ কথা কৈছে, যিসকলে ছাত্ৰ ছাত্ৰীসকলক এই পাঠটোৰ বিষয়ে মানে আলোচনা কৰিব বা বুজাব। আৰু ইয়াত কোৱা হৈছে, বিভিন্ন ধৰণৰ যে পাচলি যে আছে, এই পাচলিবিলাক কি কৰিব, এই পাচলিবিলাকৰ বিষয়ে ভালদৰে ধাৰণা দিব। আৰু ইয়াত কোৱা হৈছে, উদাহৰণবোৰ কেৱল এই ধাৰণাটো দিবৰ বাবেহে ব্যৱহাৰ কৰিব, আলোচনা দিশসমূহ দিয়া হ'ল। তাৰমানে পাচলি আৰু ফলৰ বিষয়ে কি কি আমি আলোচনা কৰিম বা কি কি ধাৰণা দিম, এই বিষয়সমূহ অৰ্থাৎ দিশসমূহ ইয়াত কেইটামান উল্লেখ কৰিছে। এইবোৰ বিষয়ৰ তোমালোকে ছাত্ৰ ছাত্ৰীসকলক মানে ধাৰণা দিব পাচলি আৰু ফলৰ বিষয়ে, এইটোৱে ইয়াত কোৱা হৈছে। চ' এক নম্বৰ যিটো বিষয় আছে, প্ৰথম যিটো দিশসমূহ এই ভিতৰত, প্ৰথম দিশটো হ'ল কিছুমান পাচলি আছে এই আৰু ফল আছে গৰমকালিত হয়, মানে পাচলি আৰু ফল যে আছে, কিছুমান পাচলি আৰু ফল এইটো গৰমকালিত হয়, আৰু কিছুমান পাচলি আৰু ফল যিটো শীতকালিত হয়, ইয়াৰ বিষয়ে ধাৰণা দিব লাগিব ছাত্ৰ ছাত্ৰীসকলে। অৰ্থাৎ কোনবিলাক পাচলি গৰমকালিত হয় আৰু ফল গৰমকালিত হয়, আৰু কোনবিলাক পাচলি শীতকালত হয় আৰু ফল শীতকালত হয়, এইটো এক নম্বৰ এটা দিশ। আৰু এটা কৈছে, আৰু কিছুমান আকৌ সকলো সময়তে পোৱা যায়, তাৰমানে যে পাচলি আৰু যে ফলবিলাক যে আছে, এই পাচলি আৰু ফল কিছুমান আছে এইবিলাক সকলো সময়তে অৰ্থাৎ দৈনন্দিন সকলো সময়তে এইবিলাক পোৱা যায়, এইবিলাক আলোচনা কৰিবলৈ কোৱা হৈছে। তাৰপিছত আৰু এটা কৈছে, যে কিছুমান পাচলি আৰু ফলৰ গুটি এটা আন কিছুমানৰ বহুত, তাৰমানে কিছুমান পাচলি আছে আৰু ফলো আছে যিবিলাকৰ গুটি মাত্ৰ এটা, এইবিলাক ছাত্ৰ ছাত্ৰীসকলক ধাৰণা দিবলৈ কোৱা হৈছে। ঠিক আছে, ধৰি লোৱা এটা ফল, ধৰি লওক লিচু এটা ফল হয়, লিচুৰ গুটি কিন্তু এটা আছে, অমিতা এটা ফল হয় কিন্তু অমিতাৰ গুটি বহুত আছে, এনেকৈ ধাৰণা দিবলৈ কোৱা হৈছে। আৰু এটা কৈছে কিছুমান পাচলি আৰু ফলৰ গছ লতা, কিছুমান পাচলি আৰু ফল যে আছে, এই পাচলি আৰু ফলৰ যিটো গছ, এই গছটো কিন্তু লতা, আবাৰ কিছুমানৰ আকৌ গছবোৰ ডাল থকা, কিছুমান আছে লতাজাতীয় গছ, ঠিক আছে, আৰু কিছুমান আছে ডালজাতীয় গছ, আকৌ কিছুমান গছৰ ডালো নাথাকে, আৰু কিছুমান ফল আছে বা পাচলি আছে যিবিলাকৰ গছৰ ডাল নাই অথবা গছৰ ডাল নাথাকে, যেনে অমিতাৰ গছ, অমিতা এটা ফলৰ গছ হয় কিন্তু অমিতা গছৰ ডাল নাই, নাৰিকল গছ যে আছে, এই নাৰিকল গছৰ কিন্তু ডাল নাই, আদি উদাহৰণ দি দিছে। তাৰপিছত আৰু কৈছে, কিছুমান পাচলি আৰু ফল মাটিৰ তলতো হয়, কিছুমান পাচলি আৰু ফল আছে যিবিলাক মাটিৰ তলত হয়। তাৰপিছত কৈছে, কিছুমান গছৰ ফলক আমি শস্য বুলিও কওঁ, কিছুমান গছৰ ফল যে আছে এইবিলাকক আমি শস্য বুলি কওঁ অথবা গণ্য কৰোঁ, এইবিলাক আলোচনা কৰাৰ দিশসমূহ ইয়াত উল্লেখ কৰিছে। এইবিলাকৰ পৰা ছাত্ৰ ছাত্ৰীসকলক কোশ্চিনৰ লগত এনচাৰখিনি যাতে দি দিয়ে,
এইটো মানে উপকৃত হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ বাবে। তাৰপিছত কোৱা হৈছে এইটো পৰীক্ষাত আহিব পাৰে। অমিল কি, তাৰমানে ইয়াত এটা ছবি দি আছে। হ্যাঁ, প্ৰথমতে ইয়াত কোৱা হৈছে যে তলৰ প্ৰতিটো শাৰীতে চাৰিটাকৈ ফল বা পাচলিৰ ছবি আছে। ইয়াত পাচলি আৰু ফলৰ ছবি আছে চাৰিটাকৈ, প্ৰতি শাৰীতে একোটাকৈ ফল বা পাচলিৰ ছবি, বাকী তিনিটাৰ লগত অমিল আছে। অমিল ছবিটোৰ ঘৰত কাটা চিন দিয়ে, অৰ্থাৎ পূৰণ চিন দিয়ে। ইয়াত এইটো আঁকি খুবেই ইম্পৰ্টেণ্ট হয়, কাৰণ এইটো পৰীক্ষাত আহিব পাৰে। ঠিক আছে, ইয়াত কৈছে ফলৰ ছবি দি আছে, ফল আৰু পাচলিৰ ছবি দি আছে। এই চাৰিটাৰ ভিতৰত কোনটো অমিল হয় এইটো তোমালোকে পূৰণ চিন দিবা অথবা কাটা চিন দিবা। আৰু ইয়াত ইংগিত দি দিছে যেনে পাচলি আৰু ফল, ইয়াত যিবিলাক আছে এইটো পাচলি আৰু ফল আছে। চ' এই চাৰিটাৰ ভিতৰত কোনটো পাচলি বা ফল অমিল এইটো তোমালোকে মাৰ্ক কৰিব, অৰ্থাৎ চিন দিব। এতিয়া আমি আলোচনা ধৰি লোৱা, এইটো হ'ল বিলাহী মানে টমাটো হয়, এইটো হয় আম, এইটো হ'ল বেগেনা বা বাইগন, আৰু এইটো হ'ল এটা ৰঙা লাও বা কোমোৰা বুলি কওঁ। চ' এই চাৰিটাৰ ভিতৰত কোনটো অমিল, অলপ চিন্তা কৰিলে তোমালোকে নিজে নিজে ইয়াৰ এনচাৰখিনি পাই যাব। ইয়াত যিটো অমিল এইটো হ'ল আম, কাৰণ এইটো যিটো আছে এইটো পাচলি হয়, বেগেনাও পাচলি হয়, আৰু বিলাহী যিটো আছে এইটো কিন্তু পাচলি হয়। গতিকে এই আমটো যিটো আছে আমটো হ'ব অমিল, গতিকে এইটো তোমালোকে কাটা চিন দিবা। ঠিক আছে, এইটো তোমালোকে কাটা চিন দিবা, এনেকৈ কাটা চিন দিবা। তাৰপিছত কোৱা হৈছে দুই নম্বৰটো, ইয়াতো চাৰিটা ছবি দি আছে। কোৱা হৈছে ইংগিত দি দিছে এইটো গৰমকালিৰ পাচলি আৰু শীতকালৰ পাচলি। তোমালোকৰ পৰীক্ষাত যদি এইটো থাকে বা আহে, হয়তো বা এই ইংগিতবিলাক নাথাকিব পাৰে, খালি হয়তো যিটো অমিল এইটো তোমালোকে পূৰণ চিন দিবা, এনেকৈ থাকিব পাৰে। গতিকে এইটো তোমালোকে নিজে নিজে বুজি ল'ব, নহ'লে যদি তোমাৰ শিক্ষক থাকে বা শিক্ষয়িত্ৰী থাকে তেখেতক তোমালোকে সুধিবা। ঠিক আছে, চ' এই ইয়াত চাৰিটা ছবি দি আছে, চাৰিটাৰ ভিতৰত গৰমকালি আৰু শীতকালিৰ পাচলি দি আছে। চ' ইয়াত কোনটো অমিল, এইটো এটা জিকা, ঠিক আছে, এইটো ফুলকবি, এতিয়া ভাতকেৰেলা, ঠিক আছে, আৰু এইটো হ'ল ভেন্দি। চ' এই চাৰিটাৰ ভিতৰত কোনটো অমিল, অমিল হ'ল ফুলকবি, কাৰণ এই ফুলকবিটো শীতকালত হয়, এইটো গৰমকালিত নহয়। এইটোও কিন্তু গৰমকালিত হয়, এইটোও গৰমকালিত হয়, আৰু জিকা যে আছে এইটোও কিন্তু গৰমকালিত হয়। গতিকে ফুলকবি যিটো আছে এইটো অমিল, গতিকে এইটো তোমালোকে কাটা চিন দিবা। ঠিক আছে, তাৰপিছত আছে কোৱা হৈছে যে এইটো, ঠিক আছে, ইয়াতো ইংগিত দিছে এটা বীজৰ ফল, বহুত বীজৰ ফল, বীজ। ইয়াত দোৱা আছে কঁঠালৰ ছবি, এইটো কি হয় আপেলৰ ছবি, ডালিমৰ ছবি আৰু আমৰ ছবি দি দি আছে। এই চাৰিটাৰ ভিতৰত কোনটো অমিল, অমিলটো হ'ল যে এই যে আম যে আছে, আম আছে, ডালিম আছে, আপেল আছে আৰু কঁঠাল, ইয়াত যিটো অমিল এইটো হ'ল আম, আমটো কাটা চিন, কাৰণ ডালিমৰ যিটো গুটি বীজ এইটো বহুত আছে, আপেলৰ যিটো বীজ গুটি এইটো কিন্তু বহুত আছে, আৰু কঁঠালৰ বেছিটো গুটিটো বহুতে আছে, এইটো আমি সকলোৱে জানো। গতিকে আমৰ বেছি, আমৰ বীজ কিন্তু এইটো এটা আছে, গতিকে আমটো অমিল। তাৰপিছত এইটো কোৱা হৈছে নেক্সট লাইনত যে ইংগিত দি আছে মাটিৰ তলত হোৱা আৰু অথবা মাটিৰ ওপৰত হোৱা। এই চাৰিটাৰ ভিতৰত মাটিৰ তলত আৰু মাটিৰ ওপৰত হোৱা দি দিছে। এই চাৰিটাৰ ভিতৰত কোনটো অমিল এইটো তোমালোকে নিজে বাছিব লাগিব। ধৰি লোৱা এইটো হ'ল আদাৰ ছবি, এইটো আলু, এইটো এটা লাউৰ ছবি, এইটো পিঁয়াজ, এই চাৰিটাৰ ভিতৰত কোনটো অমিল এইটো তোমালোকে বাছি উলিয়াব লাগিব। এইটো অমিল যিটো আছে এইটো হ'ল এইটো অমিল, কাৰণ আদাটো মাটিৰ তলত হয়, আলু যিটো আছে এইটো মাটিৰ তলত হয়, আৰু পিঁয়াজটো মাটিৰ তলত হয় এইটো আমি সকলোৱে জানো, কিন্তু এইটো মাটিৰ তলত নহয়, এইটো মাটিৰ ওপৰত হয়, গতিকে এইটো অমিল।
আরো অবশেষ যেটা আছে শেষ লাস্ট যেটা আছে এইটা ইঙ্গিত দিয়ে দিছে, ডাল থকা গছৰ ফল, ডাল নথকা গছৰ ফল। ঠিক আছে, এই চাৰিটাৰ ভিতৰত আছে, এই চাৰিটাৰ ভিতৰত ডাল থকা আৰু ডাল নথকাৰ মাজত পার্থক্য কৰিছে। সো এই চাৰিটাৰ ভিতৰত কোনটো অমিল? অমিল হ'ল বেগেনা, এইটো অমিল। কাৰণ নাৰিকলৰ গছ যিটো আছে, এই নাৰিকল গছৰ ডাল নাই। অমিতা গছ যে আছে, এই অমিতাৰ গছ তোমালোকে লক্ষ্য কৰিবা, যদি তোমাৰ আছে লক্ষ্য কৰিবা, অমিতাৰ গছত কিন্তু ডাল নাই। আৰু কলৰ গছ, এইটোতো কলৰ গছৰ ডাল নাই, কিন্তু অমিতা কি বেঙেনা যে আছে, এই গছৰ কিন্তু ডাল আছে। গতিকে এইটো হ'ল অমিল। সো আমি আশা কৰিছোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা। এনেকৈ তোমালোকে ঘৰত কিতাপ চাই তোমালোকে ট্ৰাই কৰিবা, এইটো একদম 100% তোমালোকে পাই যাব। ইয়াৰ পিছত এই পাত্ৰৰে এটা অংশ ইয়াত কোৱা আছে, পাতৰ লগত ফল পাচলি মিলোৱা। তাৰমানে ইয়াত ফল আছে আৰু পাচলিৰ ছবি দি আছে, ইয়াৰ আৰু এইফালে পাতৰ ছবি দি আছে, মানে পাতাৰ ছবি, এই পাতৰ ছবি আৰু ফলৰ ছবি, ফলৰ ছবিৰ সৈতে পাতৰ ছবি তোমালোকে এইটো মিল কৰিবা। ঠিক আছে, ধৰি লোৱা এইটো অমিতা, এইটো কঁঠাল, তাৰপিছত এইটো মাটি কঁঠাল মানে আনারস, এইটো কল, বেঙেনা, আম, নাৰিকল। ঠিক আছে, আৰু ইয়াত নাই, ইয়াৰ ভিতৰত কোনটোৰ লগত কোনটোৰ পাত মিল আছে। ধৰি লোৱা এইটো মাটি কঁঠাল, আনারস, আনারসৰ লগত মাটি কঁঠাল লগত এইটোৰ মিল আছে। ঠিক আছে, তোমালোকে কি কৰিবা, এইটো টান দি দিবা। ঠিক আছে, এনেকৈ টান দিবা। তাৰপিছত বেঙেনা আছে, হ্যাঁ, এতিয়া বেঙেনা আছে, বেঙেনাৰ লগত তোমালোকে এইটো হ'ল বেঙেনাৰ ছবি। ঠিক আছে, গতিকে বেঙেনাৰ লগত এইটো তোমালোকে টান দিবা। ঠিক আছে, একেবাৰে সহজ। তাৰপিছত এইটো হ'ল কঁঠাল, কঁঠালৰ লগত এইটো হয়। ঠিক আছে, এই কঁঠালৰ লগত এইটো তোমালোকে টান দিবা। ঠিক আছে, এইটো হয়। তাৰপিছত আৰু আছে, এইটো হ'ল অমিতাৰ। ঠিক আছে, অমিতাৰ যিটো পাত আছে এইটো কিন্তু এইটো হয়। ঠিক আছে, এইটোৰ লগত অমিতাৰ কি কৰিবা, মিলোবা। ঠিক আছে, তাৰপিছত নাৰিকল হয়, নাৰিকলৰ যিটো পাত হয় এইটোতো আমি সকলোৱে জানো, এইটো হয় নাৰিকলৰ। ঠিক আছে, তাৰপিছত কল যে আছে, কলৰ পাত হ'ল এইটো। ঠিক আছে, এইটোৰ লগত কলৰ তোমালোকে কি কৰিবা, মিল কৰি দিবা। ঠিক আছে, এনেকৈ তোমালোকে এইটো ঘৰত নিজে নিজে মিলাই ল'বা। ঠিক আছে, একেবাৰে সহজ। সো আজি আমি ইমানতে এই পাঠটো কমপ্লিট কৰিছোঁ, ইয়াৰ পিছত আমি নেক্সট পাঠটো আৰম্ভ কৰিম। ঠিক আছে।